এই মতা মানুহৰ জাতটো এনেকুৱা, মাইকী মানুহ দেখিলে ৰব নোৱাৰা হয়। এই জাতত ধৰি কথা কলি যে ফিল্ডলৈ নিওঁ। মই আপোনাৰ কথা কোৱা নাই নহয়। তাৰমানে কি মই মতা মানুহ নহয়? এই কেকেদা কিনো কথাবিলাক কৈ থাকে আপুনি। আচ্ছা হেৰি নহয় বাইদেউ, আপুনি এইবিলাক কথা আপোনাৰ মানুহজনৰ লগত আলোচনা কৰিছেনে নাই কৰা? কি বুলিনো আলোচনা কৰিম, প্ৰথম যেতিয়া গম পাইছিলো নহয় তেতিয়া কিবা কিবি কওঁতে মনে মনে থাকে, মুখেৰে একোৱেই নামাতে। কিন্তু আজিকালি তেখেতৰ মোচনেই বেলেগ। মোচনেই বেলেগ মানে? আগতে লুকা চুৰকৈ মোবাইলত কথা পাতিছিল, কিন্তু আজিকালি মোৰ সন্মুখতে কথা পাতিব, মোৰ সন্মুখতে পিছদিনা ক'ত লগ কৰিব সেইবোৰ ডিছকাশ্যন কৰিব, চব মোৰ সন্মুখতে কৰে জানেনে। আৰু আপুনি হে মনে মনে শুনি থাকে। নুশুনি কিনো কৰিম, মই যদি কিবা কওঁ তেতিয়া মোকহে ওলোটাই কয়, এইবোৰ কৰিবলৈ হেনো সুপ্ৰিম কোৰ্টে পাৰ্মিশ্যন দিছে। কোৰ্টে দিছে? অবৈধ সম্পৰ্ক ৰাখিবলৈ সুপ্ৰিম কোৰ্টে অৰ্ডাৰ দিছে নে? অঁ দিছে। অঁ আমিহে ভুদা। কি ৰায় দিছে? জাষ্টিচ দীপক মিশ্ৰ আৰু অমিতাভ ৰয়ৰ আদালতৰ ৰায় দিছে, যদি কোনো বিবাহিত পুৰুষে এক্সট্ৰা মেৰিটেল এফেয়াৰ্ছ ৰাখে তেনেহ'লে এইটো নিজৰ পত্নীৰ ওপৰত মানসিক অত্যাচাৰ নহয়। এইটো কোনো অপৰাধো নহয় আৰু 498A অধীনতো নপৰে। আৰু সেইটো কাৰণে নিজৰ ঘৈণীয়েকজনী এৰি আপুনি বাহিৰত ৰাসলীলা কৰি থাকিব? মোৰ ব্যক্তিগত কথা, মোৰ লাইফ মোৰ কথা। মই ঘৰতো ভাত খাব পাৰোঁ, ৰেষ্টুৰেণ্টতো ভাত খাব পাৰোঁ। অ' তাৰমানে তোমাৰ মানুহজনী এতিয়া ভাতহে হ'ল, তেতিয়াহ'লে ভাত থালি বিয়া কৰি আনিলা কিয়? মই বিয়া পাতি নিজৰ দায়িত্ব পালন নকৰাকৈ থকা নাই নহয়, খাবলৈ দিছোঁ, পিন্ধিবলৈ দিছোঁ। অঁ এতিয়া নিজৰ মাইকীজনী থাকোঁতে বেলেগৰ লগত ৰাসলীলা কৰি সেয়া দায়িত্ব পালন কৰিছে। সেইকাৰণে কৈছোঁ এওঁক এটা শাস্তি দি জেলত ভৰাই থওক। কেনেকৈ ভৰাব? মোৰ হাতত সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ আছে। আজিকালি সাহিত্যিক গছে তলে কলা তলে সকলোতে পাই যেন পাওঁ। সাহিত্যৰ ভেলুৱে নাইকিয়া কৈ দিলে দেই কিছুমান মানুহে। কি হ'ল, কি কৈছ? কজ কৰি থকা যেন পাইছ ন? কথা কবা, দেখুৱাই আছো ৰ কাৰ কিমান মূল্য হয়। তাৰমানে তোমাৰ ওচৰত মোৰ কোনো ভেলু নাই, মোৰ ভাল পোৱাৰ কোনো ভেলু নাই? সেইটো হবলা সোধা কথা, সেইটো থাকিলে হবলা তেনেকুৱা কৰে। হয় দে, কোৰ্টেও যে কিছুমান ৰায় দিয়ে আৰু, এইবোৰ ৰায় দিলে এতিয়া সংসাৰবোৰ ভাগিবহে, মতা মানুহবোৰ এতিয়া এই এৰাল চিগা গৰু নিচিনা হ'ব। অকণমান উদাহৰণটো কাৰা হ'ল নেকি? ৰায়টো হ'বলা সেই কোমল হৈছে। আচলতে সুপ্ৰিম কোৰ্টে যিটো ৰায় দিছে তাক মানুহে ৰং ইণ্টাৰপ্ৰিটেশ্যন কৰিছে। ছাৰ ৰং পিছৰটো কি ক'লে? ৰং ইণ্টাৰপ্ৰিটেশ্যন। আচলতে মানুহৰ সংসাৰখন টিকি থাকে এটা বস্তুৰ ওপৰতে, সেইটো হৈছে বিশ্বাস। কেতিয়াবা কোনো পত্নীয়ে তেওঁৰ স্বামীক অযথা সন্দেহ কৰে আৰু সেই সন্দেহে অশান্তিৰ ৰূপ লয়। কেতিয়াবা অকালতে বহুত জীৱনো হেৰাই যায়। পুৰুষজনে কেতিয়াবা বিনা দুখত একমাত্ৰ সন্দেহৰ কাৰণে শাস্তিৰ সন্মুখীন হ'বলগীয়া হয়। ছাৰ আপুনি একদম ঠিক কথাই কৈছে। তাৰমানে পুৰুষসকলক শাস্তিৰ পৰা বচাবলৈ এইটো ৰায় দিছে? নহয় নহয়, স্বামী স্ত্ৰী বেছি সংখ্যক কেছতে ইমোশ্যনেল কথাবোৰ জড়িত হৈ থাকে, সেইকাৰণে এইটো ৰায় দিছে যাতে সন্দেহৰ খাতিৰত এখন সংসাৰ ধ্বংস হৈ নাযায় আৰু বিনা দুখত কোনেও শাস্তি নাপায়। আৰু যদি সঁচাকৈ তেনেকুৱা সম্পৰ্ক থাকে ছাৰ, তেতিয়া ডিভৰ্চ দিব পাৰিব। Behold, buddy, outpost. Behold.
হারবারিয়া উপস্থ সহযোগ করিলে রত্নকবির অ্যাস্ট্রোলজার কিরুয়ক রত্নকবির এটি নাম খাটি রত্ন উচিত দাম কোলগেট ম্যাক্স ফ্রেশ তাজগি কা ধামাকা কোলগেট ডেন্টিস্ট কা সোজাইন নাম্বার 1 ব্র্যান্ড স্টার্ট আউট ইজ গন জয়েন্ট বিল্ডিং পিয়ারসো দেখাও কিয়ং হইরো কিয়ং আর নতুন ডাভ পিঙ্ক সফট স্মুথ গ্লোয়িং সালর বাবে